আজি মানে মই গৈ আছোঁ ভূটানত, ভূটানত গৈ আছোঁ, কোনফালে গৈ আছোঁ, কেনেকৈ গৈ আছোঁ, কিহেৰে গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক, গম পাব। চাওক কি ধুনীয়া বতৰ, অলপ অলপ বৰষুণ, বৰষুণ চাওক এতিয়া পূৰা উঠি আছে বৰষুণ। মই মানে গৈ আছোঁ জিপচি লৈ, রাস্তা মই গৈ আছো মানাস নেশ্যনেল পার্কর মাঝেদি, মাঝেদি মানে ভূটানত পানবাং বলে একটা জায়গা আছে, তাতে গৈ আছো। এই বরফুণ বেশি হয়ে আছে, এই যে সব কেনেকুৱা ৰাস্তা, পাহাৰ আছে, ইয়াত বহুত ৰিক্সি হয় গাড়ী চলাবলৈ। এতিয়া কমচে কম বহুত ফুট ওপৰত আছোঁ, মই আইডিয়া পোৱা নাই কিমান ফুট আছোঁ, কিন্তু বহুতেই আৰু ভয়ংকৰ ওপৰত আছোঁ। কিন্তু আপত উঠি আছে গাড়ীখন, চাওক এইফালে চাওক ৰাস্তাটো কেনেকুৱা। বেলেগ গাড়ীৰো অসুবিধা, টেক্সি চলে আৰু। ওহ নাইচ, এয়া চাওক কি ধুনীয়া পাহাৰ, মেঘ। আপোনালোকে ভাবক মই কিমান ওপৰত আছোঁ, এতিয়া পাহাৰটো যদি মেঘত লাগি ৰখা যেন লাগি আছে। চাওক ইয়াতো ৰ'ব, মই নামেই দেখাই আছোঁ আপোনালোকক কেনেকুৱা। নদীটো, নদীটো সৰু লাগি আছে কিন্তু বহুত ডাঙৰ নদী। এখন নদী গৈ বেকি নদীত পৰে, তলত এটা মন্দিৰ আছে, বহুত দূৰত আছে, সৰু দেখা পাই আছে মন্দিৰটো। চাওক আৰু খিলটো লওক এনেকুৱা লাগে, এতিয়া আমি আহি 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 পালোঁ শেষত, য'ত টাৰ্গেট আছিল তাতে আহি পালোঁ, পানবাঙত এখন ব্ৰিজ, যিটো ব্ৰিজ নেকি ইণ্ডিয়াই বনাই দিছে ভূটানক। কি সুন্দৰ বতাহ, কি ধুনীয়া পানী বৈ আছে নদী, ভূটানত আহিব ভাল, মানে পূজা চিজা নালাগে ফুৰিব, মানে ফৰেনত আছোঁ বুলি ক'ব পাৰি আৰু। এতিয়া মই নাইচ আগতে খোজকাঢ়িছোঁ ফটো উঠিব বুলি, এতিয়া ভয় লাগি আছে, ফুট ব্ৰিজে যাবলৈ ভয় লাগি আছে। এই ডাঙৰখনতকৈ এইখন পুৰণা, মানে এইখন আগতে বনোৱা আছিলে, এইখনৰ আগতে অহা যোৱা কৰিছিলে, গাড়ী চাড়ী যাব নোৱাৰিছিলে, অকল মানুহ। সুন্দৰ এটা পৰিৱেশত যেতিয়া ফটো উঠি আছে, নাইচ, ভাল লাগিল, আহি ফাৰ্ষ্ট টাইম আহিছোঁ, আকৌ কেতিয়াবা যাম, মানে আহিম। অ' বতাহটো আৰু কি মজা, থেংক ইউ, বাই।